everyone, সকলোকে পুনৰবাৰ Delta Maths Assam লৈ স্বাগতম জনাইছো। সো আজি আমি এই ভিডিওটোত Real Analysis সো কেইটামান ইম্পৰ্টেণ্ট আমি প্ৰবলেম সলভ কৰিম। সো সেই প্ৰবলেম কেইটা সলভ কৰাৰ আগতে সো কেইটামান ইম্পৰ্টেণ্ট ৰিজাল্ট আছে, আমি ৰিজাল্ট কেইটা চাই লওঁ। তো তাৰপিছত সেই প্ৰবলেম কেইটা সলভ কৰিম। আৰু এই ভিডিওটো BSc যোনে যোনে পঢ়ি আছে এজ এ মেথমেটিক্স মেজৰ লৈ তেওঁলোকৰ বাবে বেনিফিচিয়েল হ'ব। আৰু লগতে যিসকলে নেট স্লেট দিম বুলি ভাবি আছে তো তেওঁলোকৰ বাবে বেনিফিচিয়েল হ'ব। সো ভিডিওটোৰ পৰা যদি অলপ ভেলু পোৱা যেন লাগে তো তোমালোকে ভিডিওটো শ্বেয়াৰ কৰিব নাপাহৰিবা। আৰু যিসকলে নতুনকৈ চেনেলটো চাই আছা ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব দ্য চেনেল। তো কেইটামান ইম্পৰ্টেণ্ট ৰিজাল্ট আছে, আমি ফাৰ্ষ্ট ইম্পৰ্টেণ্ট ৰিজাল্টকেইটা চাই লওঁ। তো সেই ৰিজাল্টকেইটা এৰিথমেটিক মিন, জেমেট্ৰিক মিন আৰু হাৰ্মনিক মিনৰ লগত ৰিলেটেড। তো ইম্পৰ্টেণ্ট ৰিজাল্ট তোমালোকে চাই লোৱা। Important result. So let A1, A2, A3, and so on up to AN be n positive, bn positive. কি হয় real numbers হয়, real numbers. So এটা কি হয় n টা positive real numbers বুলি আমি ধৰি লৈছো। এতিয়া চোৱা এই এনটা পজিটিভ ৰিয়েল নাম্বাৰৰ যদি আমি এৰিথমেটিক মেইন উলিয়াব লগা হয়, সো এৰিথমেটিক মিনৰ ডেফিনেশ্যন মতে আমি কি পাম, এৰিথমেটিক মিন ইকুৱেল টু A1 প্লাছ A2 প্লাছ A3 প্লাছ so on up to AN। আমি ডিভাইডেড বাই কিমান পাম, ডিভাইডেড বাই আমি পাম n। ঠিক আছে, তো জিমেট্ৰিক মিন কি হ'ব, সো এইকেইটাৰ ৰিয়েল নাম্বাৰৰ যদি আমি জিমেট্ৰিক মিন উলিয়াবলৈ হয় সো আমি কি কৰিব লাগিব, তো A1 A2 এইখিনি প্ৰডাক্ট হৈ আছে up to an লৈকে প্ৰডাক্ট হৈ আছে, এণ্টাৰ টাৰ্মৰ প্ৰডাক্ট হোল টু দি পাৱাৰ কিমান হ'ব 1/n হ'ব। দেন হাৰ্মনিক মিন কি হ'ব, তো হাৰ্মনিক মিন ইকুৱেল টু n ডিভাইডেড বাই কিমান হ'ব, সো 1/a1 1/a2 প্লাছ so on up to 1/an। সো এইখিনি হৈছে এৰিথমেটিক মিন, জিমেট্ৰিক মিন এণ্ড হাৰ্মনিক মিন অনৰ ডেফিনেশ্যন অফ দিছ n পজিটিভ ৰিয়েল নাম্বাৰ্ছ। এতিয়া এই তিনিটাৰ মাজত এটা ৰিলেশ্যনশ্বিপ আছে, সেই ৰিলেশ্যনশ্বিপটো আমি ভালকৈ চাই লওঁ। তো সেই ৰিলেশ্যনশ্বিপটো কি হয় তোমালোকে ভালকৈ মনোযোগ দিবা। তো সেই ৰিলেশ্যনশ্বিপটো হৈছে, তো হাৰ্মনিক মিন ইজ লেছ দেন ইকুৱেল টু কি হয়, তো জিমেট্ৰিক মিন ইজ লেছ দেন ইকুৱেল টু এৰিথমেটিক মিন। চ' এই ৰিলেশ্যনশ্বিপটো খুবেই ইম্পৰ্টেণ্ট। তো আমি কিছুমান প্ৰব্লেম আছে, সেই প্ৰব্লেমবোৰত আমি এই ইম্পৰ্টেণ্ট ৰিলেশ্যনটো ইউটিলাইজ কৰিম। ঠিক আছে, চ' এতিয়া আমি এটা প্ৰব্লেম লওঁ কুৱেশ্যন। তো চুপ্ৰিমাম আৰু ইনফিমামৰ লগত ৰিলেটেড। তো খুবেই অভাৱ দেখা পোৱা যায়। তো স্লেট হওক নতুবা নেট হওক, চ' এই এক্সামবোৰত আহে। আৰু লগতে BSc মেথমেটিক্স অনাৰ যিখিনি ষ্টুডেণ্ট আছে সেই সকলৰ বাবে ইম্পৰ্টেণ্ট। প্ৰব্লেমটো ভালকৈ চাবা তোমালোকে। তো ফাইন কুৱেশ্যনটো কি হয়, ফাইন সুপ্ৰিমাম এণ্ড কি হয় ইনফিমাম, সুপ্ৰিমাম এণ্ড ইনফিমাম অফ দ্য সেট। তো সেটটো কি হয়, চ' m/n প্লাছ 4n/m such that mn belongs to the set of natural number. So এই সেটটোৰ বাবে আমি সুপ্ৰিমাম আৰু ইনফিমাম আমি ফাইণ্ড আউট কৰিব লাগে। So let us solve this. So look at the solution. সলিউশনটো ভালকৈ মনোযোগ দিবা। তো গিভেন সেটটো কি হয়, গিভেন সেট let us consider the given set as S. তো ইয়াত কি দিয়া আছে, তো সেটটোৰ মেম্বাৰ্ছবিলাক এটা জেনেৰেল ৱেট ডিফাইন কৰা আছে কেনেকৈ, চ' m/n প্লাছ 4n ডিভাইডেড বাই m such that m আৰু n ক'ৰ পৰা আহি আছে, সেট অফ নেচাৰেল নাম্বাৰৰ পৰা আহি আছে। তো এই সেটটোৰ আমি সুপ্ৰিমাম উলিয়াবলৈ হ'লে আমি সুপ্ৰিমামৰ ডেফিনেশ্যনটো জানো। সুপ্ৰিমাম মিনছ কি হয়, তো আমি কি জানো, LUB বুলি জানো। ডেট মিনছ লিষ্ট আপাৰ বাউণ্ড। ডেট মিনছ আপাৰ বাউণ্ড যিবোৰ পাওঁ তাৰ আটাইতকৈ সৰু মেম্বাৰটোৱে হয় লিষ্ট আপাৰ বাউণ্ড। ঠিক আছে, তো আপাৰ বাউণ্ড কিমান পৰিমাণে পাব পাৰোঁ, ইনফাইনিটলি মেনি, সেইটো আমি জানো। সেইখিনি কনচেপ্ট তোমালোকে জানা, ইনফাইনিটলি মেনি আমি পাব পাৰোঁ। এতিয়া চোৱা তোমালোকে এই সেটটোৰ বাবে যদি আমি আপাৰ বাউণ্ডৰ কথা ক'ব পাৰোঁ যাওঁ, তো কেনেকৈ পাম, আপাৰ বাউণ্ড মিনছ সেটটো আটাইতকৈ ডাঙৰ মেম্বাৰটো। এতিয়া কেনেকৈ উলিয়াম সেই বস্তুটো,
কথাটো হ'ল m আৰু n ক'ৰ পৰা আহি আছে তো সেট অফ নেচাৰেল নাম্বাৰৰ পৰা আহি আছে তো আমি m আৰু n টো যদি আটাইতকৈ ডাঙৰ নাম্বাৰ লওঁ তেতিয়াহ'লে এই জেনেৰেল টাৰ্মটো ক'লৈ টেণ্ড কৰি আছে সেই বস্তুটো আমি চাব আৰু যদি পাৰোঁ সেই মেম্বাৰটোৱে কি হ'ব এই ছেটটোৰ বাবে আপাৰ বাউণ্ড হ'ব ৰাইট চ' আমি যিহেতু m আৰু n নেচাৰেল নাম্বাৰৰ পৰা আহি আছে গতিকে আমি m আৰু n টোক আমি এপ্ৰচেছ টু ইনফিনিটি যদি কৰি দিওঁ তো তাত আটাইতকৈ ডাঙৰ মেম্বাৰ ৰিপ্ৰেজেণ্ট কৰিব m আৰু n তো এই বস্তুটো চাবৰ বাবে আমি দুটা কেছত আমি এই সুপ্ৰিমামটো এক্সিষ্ট কৰে নে নকৰে আৰু যদি এক্সিষ্ট কৰে সুপ্ৰিমামটো কি হ'ব তো সেই বস্তুটো আমি চাবৰ কাৰণে দুটা কেছ লৈ লওঁ কেছ নম্বৰ 1 তো কেছ নম্বৰ 1ত কি ল'ম সাপোজ আমি m2 ফিক্স কৰি দিছোঁ ঠিক আছে m2 আমি ফিক্স এটা নেচাৰেল নাম্বাৰ হিচাপে ধৰি লৈছোঁ আৰু n2 কি কৰিছোঁ এপ্ৰচেছ টু ইনফিনিটি কৰাইছোঁ তেতিয়াহ'লে এই জেনেৰেল টাৰ্মটো m/n প্লাছ 4n by m ক'লৈ এপ্ৰ'চ কৰে আমি সেই বস্তুটো চাওঁ এজ এন এপ্ৰচেছ টু ইনফিনিটি ডেফিনেটলি টাৰ্মটো জিৰ'লৈ এপ্ৰ'চ কৰিব আৰু এই টাৰ্মটো ক'লৈ যাব ইনফিনিটিলৈ চ' 0 প্লাছ ইনফিনিটি এজ এ হ'ল ক'লৈ এপ্ৰ'চ কৰিব ইনফিনিটিলৈ এপ্ৰ'চ কৰিব ঠিক আছে আমি এতিয়া কেছ 2 লৈ যাওঁ কেছ 2ত কি পাওঁ আমি চাওঁ ঠিক আছে কেছ 2টো লৈ লৈছোঁ এইবাৰ n টো আমি ফিক্স কৰাই দিছোঁ ৰাইট n টো ফিক্স কৰাই দি আমি m টো এপ্ৰচেছ টু ইনফিনিটি কৰি দিওঁ তো আমি কি পাম চাওঁ জেনেৰেল টাৰ্মটো m/n প্লাছ 4n by m এগেইন এইবাৰ চোৱা এজ এ m প্ৰপ'চেছ টু ইনফিনিটি এই টাৰ্মটো ইনফিনিটিলৈ এপ্ৰ'চ কৰিব আৰু এই টাৰ্মটো জিৰ'লৈ এপ্ৰ'চ কৰিব এজ এ হ'ল গোটেই টাৰ্মটো ইনফিনিটিলৈ এপ্ৰ'চ কৰিব দুইটা ক্ষেত্ৰত আমি দেখা পালোঁ যেতিয়া m আৰু n টো ডাঙৰতকৈ ডাঙৰ নাম্বাৰ লৈছোঁ তো তেতিয়া কি হৈ গৈছে যে এই জেনেৰেল টাৰ্মটো যিটোৱে ছেটটোৰ গোটেই মেম্বাৰবোৰকে ৰিপ্ৰেজেণ্ট কৰি আছে কাৰ ফালে এপ্ৰ'চ কৰি আছে ইনফিনিটিৰ ফালে এপ্ৰ'চ কৰিছে আল্টিমেটলি ইয়াৰ পৰা আমি কনক্লুজন দিব পাৰোঁ কি দ্য সুপ্ৰিমাম অফ দ্য গিভেন ছেট কি হয় এছ ইনফিনিটি তো ইয়াৰ পৰা আমি কনক্লুজন কি দিব পাৰোঁ ডেট মিনছ ইনফিমাম ডাজ নট এক্সিষ্ট বুলি ক'ব পাৰোঁ ঠিক আছে তো সুপ্ৰিমাম ডাজ নট এক্সিষ্ট বুলি পেলাই ক'ব পাৰোঁ এতিয়া ইয়াৰ পৰা আই হোপ তোমালোকে আইডিয়াটো লগাব পাৰিছা কেনেকৈ আমি এই ছেটটোৰ বাবে আমি চালোঁ সুপ্ৰিমামটো এক্সিষ্ট কৰে নে নকৰে এতিয়া আমি আহোঁ চ' ইনফিমাম এক্সিষ্ট কৰে নে নকৰে ইনফিমাম এক্সিষ্ট কৰে নে নকৰে তো ইনফিমাম আমি এক্সিষ্ট কৰে নে নকৰে সেই বস্তুটো চাবলৈ যাওঁতে তো আমি অলপ আগতে যিটো প্ৰপাৰ্টি যিটো আমি ৰিলেশ্যন আমি পাইছিলোঁ সেই ৰিলেশ্যনটো কি আছিলে hm is less than equal to gm is less than equal to am পাইছিলোঁ তো ইয়াৰে এই যিটো পাৰ্ট হয় তো এই ৰিলেশ্যনটো আমি ইয়াত ইউজ কৰিম ডেট মিনছ am is greater than equal to কি হয় তো gm এই ৰিলেশ্যনটো ইউজ কৰি নেক্সট আমি ইনফিমামটো উলিয়াম তো ইনফিমাম মিনছ কি হয় ইনফিমামৰ আমি কনচেপ্টটো জানো চ' ইনফিমাম মিনছ কি হয় তো গ্ৰেটেষ্ট GLB ডেট মিনছ গ্ৰেটেষ্ট কি হয় লোৱাৰ বাউণ্ড হয় ৰাইট গ্ৰেটেষ্ট লোৱাৰ বাউণ্ড হয় চ' গ্ৰেটেষ্ট লোৱাৰ বাউণ্ড মিনছ লোৱাৰ বাউণ্ডবিলাকৰ আটাইতকৈ ডাঙৰ মেম্বাৰটো এতিয়া লোৱাৰ বাউণ্ড মিনছ ছেটটো আটাইতকৈ সৰু মেম্বাৰটো ঠিক আছে তো যিটো মেম্বাৰ কি হয় তো লোৱাৰ বাউণ্ডৰ আমি যদি ডেফিনেশ্যন চাওঁ সেইটো আটাইতকৈ সৰু হয় ছেটটো প্ৰত্যেকটো মেম্বাৰতকৈ সেই মেম্বাৰটো সেই নাম্বাৰটো সেই ৰিয়েল নাম্বাৰটো চ' ইট ইজ নাথিং বাট এ ৰিয়েল নাম্বাৰ আমি সকলোৱে জানো তো সেইটো কি হয় লোৱাৰ বাউণ্ডটো কি হয় ছেটটো সকলো মেম্বাৰতকৈ সৰু হয় ঠিক আছে ছেটটো ভিতৰতো থাকিব পাৰে বাহিৰতো থাকিব পাৰে এইবোৰ কনচেপ্ট মই অলৰেডি কিছুমান ভিডিঅ' দিয়া আছে ৰিয়েল এনালাইচিছত সেইবোৰ প্লে'লিষ্টত গৈ চালে তোমালোকে গম পাই যাবা ঠিক আছে তো এতিয়া আমি যিটো গিভেন ছেট আছে সেই ছেটটো লৈ লওঁ ছেটটো কি আছিলে m/n প্লাছ 4n divided by m where mn belongs to the set of natural number n right এতিয়া চোৱা দুইটাই কি হয় একোটা ৰিয়েল নাম্বাৰ আৰু পজিটিভ ৰিয়েল নাম্বাৰ হয় যিহেতু m আৰু n ক'ৰ পৰা আহি আছে set of natural number পৰা আহি আছে তো ফাৰ্ষ্ট মেম্বাৰটোক আমি লৈ নাম দিওঁ a নেক্সট টাৰ্মটোক আমি নাম দিওঁ b বুলি নাম দিওঁ এতিয়া যদি am greater than gm ৰিলেশ্যনটো ইউজ কৰোঁ তেতিয়াহ'লে am কিমান হ'ব a plus b divided by 2 that means m plus n plus 4n divided by m হাফ এটা বাহিৰত আহি যাব so greater than equal to gm কিমান হ'ব so টাৰ্ম দুটাৰ প্ৰডাক্ট ab whole to the power half আহিব so m divided by n into কিমান হ'ব 4n divided by m whole to the power half হৈ যাব তো ইয়াতে m কাটা যাব n কাটা যাব তো ইয়াৰ পৰা আমি কিমান পাম এই বস্তুটো চোৱা ভালকে তো half m by n plus 4n divided by m which is greater than equal to 4 to the power half that means what ইয়াৰ পৰা আমি কিমান পাম
আমি ইয়াৰ পৰা পাম কি যে m by n plus 4n by m is greater than equal to 4 হৈ যাব কাৰণ 4 to the power half means 2 হ'ব 2 multiply হৈ 4 হৈ যাব so that is ইয়াৰ পৰা conclusion আমি কি দিব পাৰো that is m by n এই general যিটো টাৰ্ম হয় 4n divided by m is greater than equal to 4 and less than infinity বুলি ক'ব পাৰো ঠিক আছে তো ইয়াৰ পৰা conclusionটো কি দিব পাৰো আমি ইয়াৰ পৰা finally the supremum of the given set does not exist আৰু লগতে ইয়াক লিখিব পাৰো infinity বুলি আৰু infimum of the given set is equal to কিমান হয় 4 হয় ঠিক আছে সো কনসেপ্টটো আই হোপ ক্লিয়াৰ হৈছে সকলোৰে সো সকলোৱে ধুনিয়াকৈ বুজি পাইছা তো এনেকুৱা টাইপৰ প্ৰবলেম আহিলে তোমালোকে সো এনেকে ধুনিয়াকৈ তোমালোকে কনসেপ্ট যেটো আমি আলোচনা কৰিছো আজি সেই কনসেপ্টৰ মাধ্যমেৰে বুজিব পাৰিবা বা তোমালোকে প্ৰবলেমটো ডিল কৰিব পাৰিবা ঠিক আছে এনেকুৱা টাইপৰ বহুত প্ৰবলেম অহা দেখা পোৱা যায় সো গতিকে এটা এক্সাম্পল হিচাপে তো আমি আজি আলোচনা কৰিলো তো আই হোপ ভিডিওটো তোমালোকৰ ভাল লাগিব নিশ্চয় আৰু যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা ঠিক আছে তো সি ইউ ইন দ্য নেক্সট ভিডিও